Shakira producer pray to Hikilo. আমি কিবা এটা সিংগাৰ আনো যে মুখৰ ৰবছন ৰব ফটো এখন তুলিলো প্ৰথমতে তাৰ পিছত হেতু মই নিজেও কৰিলো তাৰ পিছত 4 বছৰমান পিছত চাও 20 বছৰমান পিছত চাও খুব ভাল লাগে হয় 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 জীৱন ৰাইট বৰালি কি কি বনালে হয় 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 এইটো বনালে বহুত হয় হয় মুৰে লাগ ৰাজি Thank you.